বিদ্যুতৰ মাছুলৰ ক্ষেত্ৰত একদম অসম কিন্তু সাংঘাতিক ধৰণৰ ওপৰত ভাগবৰ্ষৰ ভিতৰত 7 নম্বৰত ঘৰুৱা বিদ্যুৎ দিয়াৰ ক্ষেত্ৰত 5 ইউনিট পৰ্যন্ত আজিৰ দিনটোত অসমত 1 ইউনিট বিজুলীৰ দামটো হ'ল 7 টকা 60 পইচা গুৱা দমন দিও এবিলাকত 2 টকা 32 পইচাত বিজুলী যোগান ধৰা হয় আমি বিজুলীৰ এই অৱস্থা দেখিবলৈ পাইছো আৰু সেইকাৰণে ইয়াৰ প্ৰতিবাদ কৰিছো অতি সোনকালে বিজুলীৰ ওপৰত এটা ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব লাগে নহলে অসমৰ অৱস্থা আকৌ মানদাতা যুগলৈ ঘূৰি যাব অসমৰ মানুহ আকৌ ইলেক্ট্ৰিচিটি নহয় পুৰণি কলিয়া চাকিৰ যুগলৈ ঘূৰি যাব লাগিব পুৰণি কলিয়া বিচনীৰ যুগলৈ ঘূৰি যাব লাগিব লেমৰ যুগলৈ ঘূৰি যাব লাগিব অসমৰ মানুহ পুৰণি কলিয়া লেমৰ যুগলৈ ঘূৰি যাব লাগিব আৰু সেইকাৰণে অসম বিধানসভাৰ প্ৰথম দিনটোত আমি প্ৰতিবাদ সাব্যস্ত কৰি অসমক অসমত বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত ছেল্ফ সাফিচিয়েণ্ট আত্মনিৰ্ভৰশীল হ'বলৈ আমি দাবী উত্থাপন কৰিছোঁ উৎপাদন কৰাৰ বিজেপি চৰকাৰৰ দিনত 1 মেগাৱাট বিজুলী উৎপাদন কৰিব পৰা নাই ভিক্ষাৰ জুলুঙালৈ মুখ্যমন্ত্ৰীয়ে গৈ দিল্লী পাবলগীয়া হৈছে 300 মেগাৱাট বিজুলী পাবৰ কাৰণে ভিক্ষাৰ জুলুঙালৈ যাবলগীয়া হৈছে কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰক বিজুলী উৎপাদনৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছোঁ আৰু যেতিয়ালৈকে বিজুলী উৎপাদন কৰিব নোৱাৰিব তেতিয়ালৈকে বিজুলী ক্ৰয় কৰি অসমৰ মানুহক দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ 24 ঘণ্টাৰ বিজুলীৰ যি প্ৰতিশ্ৰুতি আছিলে এই প্ৰতিশ্ৰুতি ৰক্ষা কৰাত ব্যৰ্থ হৈছে আৰু সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিবৰ কাৰণে চৰকাৰক আমি দাবী উত্থাপন কৰিছোঁ আজি মুখ্যমন্ত্ৰীজনে বিৰাট ডাঙৰ ডাঙৰ কথা কয় অসমখন একেবাৰে উন্নত ৰাজ্য কৰি দিলোঁ বুলি কয় আজি দেখা গৈছে যে অসম কোনোফালে উন্নত ৰাজ্য হোৱা নাই বিদ্যুৎ উৎপাদনত যদি ব্যৰ্থ তেতিয়াহ'লে তেওঁলোক ক'ত সফল গতিকে এই মুহূৰ্তত চৰকাৰক আমি বিদ্যুৎ ক্ষেত্ৰৰ যি সমস্যা এই সমস্যা সমাধান কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ অখিল গগৈ দায়ী তাৰ কাৰণে আন্দোলনবিলাক কৰে যে NSPCটো আন্দোলন কৰা নাছিলে তেওঁ কওক এতিয়া লাইট লাগে নে এতিয়া ব্লেম লাগে নে লাইট লাগে তেওঁহে ডিচিশ্যন ল'ব বিচনী মাৰি আছে বিচনী মাৰি থাকিবলৈ তেওঁ দায়ী তাৰ কাৰণে অসমত য'তেই বিদ্যুৎ প্ৰকল্প কৰিব লোৱা হয় অখিল গগৈ তাৰ আগত গৈ তাত আন্দোলন কৰিবলৈ বহি যায় গতিকে দুইফালেতো হ'ব নোৱাৰে ন তেওঁ ক্লিয়াৰ কৰক যে বিদ্যুৎ লাগে যদি বিদ্যুৎ কেনেকৈ এতিয়া অখিল গগৈ এখন কাণত এটা ৱায়াৰ লগাই দিলেতো আৰু কাৰেণ্ট প্ৰডিউচ নহ'ব কাৰেণ্ট প্ৰডিউচ হ'বলৈ হাইড্ৰ' প্ৰজেক্ট লাগিব ছ'লাৰ প্ৰজেক্ট লাগিব আজি এইখন গভৰ্ণমেণ্ট অহাৰ পিছত ইতিমধ্যে কিমানখিনি বিদ্যুৎ আহৰণ কৰিবলৈ কাৰণে চৰকাৰে পদক্ষেপ লৈছে আপোনালোকে জানে উত্তৰ প্ৰদেশতো আমাৰ বিনিয়োগ কৰা হৈছে বিভিন্ন ছ'লাৰ প্ৰজেক্ট কৰা হৈছে কাৰোবাৰ গাত লগাই দিলে ইলেক্ট্ৰিচিটি ওলাই যাব তেনেকুৱা বস্তু নহয় গতিকে তেওঁ প্ৰথমতে স্পষ্ট কৰক যে তেওঁ কোনফালে আছে লাইটৰ ফালে আছে নে লেমৰ ফালে আছে অসম চৰকাৰে কৈছিলে তেওঁলোকৰ হাতত এতিয়া ধন নাই এটাৰ ব্যৱস্থা লোৱা হৈছে একেদিনা বিদ্যুৎ প্ৰডিউচ হ'ব নোৱাৰে মানে পইচা মই কৈছে আৰু এই ছমাহ 7 মাহ পিছতে পৰিস্থিতি আমি 1000 ইউনিট বিদ্যুৎ ব্যৱস্থা কৰিছোঁ।